আচলতে এটা চোৰাং চিকাৰী, চোৰাং কাৰবাৰী, তাৰে ভিতৰত কেইবাটাও আমাৰ চাৰেণ্ডাৰ কৰিলে। দুটামান চোৰাং মানে কাঠৰ বেপাৰী তেওঁ বাচি আছে, চুমখুৰি বুলি এজন আছে, আমি কালি খবৰ পালোঁ যে তিনিখন গাড়ী সোমাইছে। গতিকে খবৰ হিচাপে আমাৰ গধূলি আমি গোটেইখিনি এৰেষ্ট কৰিলোঁ, এছ এছ বিৰো সহায় লৈছিলোঁ, চাৰি পাঁচটা পাৰ্টি ভৰালোঁ। তাৰে এখন গাড়ী কাঠে সৈতে জব্দ হ'ল, ইখন গাড়ী খেদাখেদি কৰোঁতে ৰাস্তাত তেওঁলোকে জ্বলাই থৈ গুচি গ'ল, আৰু এখন গাড়ী দেউচি হৈ পেলাই এখন গাড়ী পলাবলৈ সক্ষম হয় যদিও কাঠ দিবলৈ সক্ষম নহ'ল। এই কাঠখিনি বিশেষকৈ লাওপানী উল্টাপানী অঞ্চলৰ পৰা বিভিন্ন ধৰণৰ পৰা চাইকেল আনি কালেক্ট কৰি ওদালগুৰি চেলেখা অঞ্চলত লোড কৰে। আজি কিছুদিনৰ পৰা প্ৰত্যেক দিনা নহ'লেও সদায় আমি কাঠ ধৰিবলৈ সক্ষম হৈছোঁ। পৰহিও আমি 25খন চাইকেল ধৰা হৈছে আৰু এখন টাটা মোবাইল ধৰা হৈছে। গতিকে আমি ইতিমধ্যে তাত এটা কেম্প এটা স্থাপন কৰিছোঁ, 25জন মানুহ থাকিব আৰু খুব সোনকালে এই চোৰাং কাৰবাৰটো আমি শেষ কৰিবৰ কাৰণে সমৰ্থ হ'ম। দেখা গৈছে স্যার, আমার চিরাংবিলাক মানে অতিকৈ মানে দুদিন পিছে পিছে কিছু চোরাং শিকারী ওলাই থাকে, যা তিনদিন আগত ইয়াত হরিণার মাংস ধরা করলে, তো কি কব না? চোরাং কারবারিটো একচুয়ালি আগতেতো খুব অবাধ আছিলে, আজিকালি কমিছে আৰু প্ৰায় ধৰা খাইছে। আৰু আটাইতকৈ সুখৰ বিষয় হৈছে যে আমি এতিয়ালৈকে যোৱা বছৰ আৰু এইবছৰ 6টা কনভিকশ্যন কৰিবলৈ সক্ষম হৈছোঁ, আৰু আজিও আমি তিনিদিনীয়া এখন ট্ৰেইনিং প্ৰশিক্ষণ চলি আছে, কেনেকৈ বিশেষকৈ আপোনাৰ বন্যপ্ৰাণী চোৰাং কাৰবাৰী কেনেকৈ ৰোধ কৰিব পাৰি, কেনেকৈ ষ্টাফবোৰে অফেন্স ৰিপৰ্ট বনাব পাৰে, আমি 20জন ষ্টাফ লৈ পেলাই ইয়াতে ট্ৰেইনিং চলি আছে। ইতিমধ্যে তেওঁলোকক কেনেকৈ চিজ কৰা ট্ৰেইনিং চলি আছে, তিনিদিনীয়া ট্ৰেইনিং আজি সমাপ্ত কৰা হৈছে। গতিকে আমাৰ ষ্টাফবোৰ অধিক ট্ৰেইন হোৱাৰ কাৰণে আমি মানে এই বিশেষকৈ চোৰাং কাৰবাৰী বিশেষকৈ বন্যপ্ৰাণীখিনিক আমি ধৰিবলৈ সক্ষম হৈছোঁ।